নমস্কাৰ হোম কমবাকি গান্দাকাই তো সেনে স্বাগতম জানালো কি খবৰ আপোনাৰ মিছ ভালে আৰু মোৰ পিছত দেখি গমেই হৈছে আপোনাক আজি আজি কি হ'বলো এতিয়া আৰু আজি ধামাকা বিয়া মানে আৰু এটা নিউটিউবৰ বিয়া গুণমন ব্লগ যাৰ নামে পৰিচয় তেওঁ আজি বিয়া গতিকে ধামাকা হ'ব এয়া কইনাৰ ভাইটি আছে যদি দেখা গতিকে আপোনালোকক এই সম্পূৰ্ণ বিয়া পৰিচয় দেখাই ৰাখিম ভিডিঅ'টো লম্বা হ'ব পাৰে দীঘল হ'ব পাৰে যি কি নহওক কিন্তু আপোনালোকে চাব বুলি আশা কৰিলোঁ নিশ্চয় ফ্ৰেণ্ডছ আৰু এয়া কইনাৰ ভাই দাদা কয় যি কি নহওক নিতুল ডেকা ময়ে কৈ দিলোঁ অলৰেডি দেখিয়ে থাকে আৰু এয়া দেখি থাকিব আপোনালোকে কইনাৰ লগতো কথা আপুনি চিনাকি হ'ম তাৰ লগতে আপোনালোকক ৰভাখন চাই লওক ঠিক আছে ভুলক এতিয়া চ' এয়া চাওঁ ৰভাখন দেখিছে একদম গেটখিনি সুন্দৰ ডিজাইন একদম চব ফুল একদম কি মালাৰ একদম মানে পৰিপূৰ্ণ কৰি দেখিছে আৰু ওপৰত দেখিছে এই শুভবাই দেখিছে আপোনালোকে আৰু এয়া চব ফটোশ্বুট চলি আছে আৰু দেখা পাব নিশ্চয় এতিয়া হয়তো দেখা আৰু মই যাই আছোঁ এয়া চাওক কি সুন্দৰ একদম কি ভাল লাগিছে ফ্ৰেণ্ডছ নহয়নে বাৰু আৰু এয়া দেখিছে একদম মানে পাঞ্জাৱী কুৰ্তাৰ ড্ৰেছত ওলাইছে কইনাৰ ভাইটি এয়া ধীৰাজ ডেকা আৰু এই ফটোশ্বুট কৰি আছে দাদাই ডি এছ এল আৰ মেন আৰু এয়া হিৰণ্য ডেকা ঠিক আছে এই আমাৰ যিটো ব্ৰ আমাৰ মানে একেলগে পৰা মোৰ ভিডিঅ' চাই থাকে যিটো গতিকে আজি বেট লগ পালে বহুতে ভাল লাগিল হয়নে যিটো আৰু এয়া চক শীতৰ ভাগৰ দৃশ্য এয়া চক সুন্দৰ একদম আৰু এয়া চক মণ্ডপটো চক একদম দুইটা একদম এই দুইটা দি একদম সুন্দৰ মানে মণ্ডপ তৈয়াৰ কৰিছিলোঁ আমি গোটেইকেইজন লগ হৈ একদম আৰু বহুতে ভাল লাগিছে মণ্ডপটো আৰু চক একদম চকি টকি মানে সকলো ৰাইজে আহিছে ইয়াতো একদম আৰু এয়া চক এই কইনা বহা একদম মানে সুন্দৰ ডিজাইন একদম লুক চক সঁচাকৈ বহুত ভাল লাগিছে জাপি চাপি একদম চব তৈয়াৰ কৰিছোঁ একদম চক একদম ইয়াত মানে বহিব অলপ পাছত দেখা পাব নিশ্চয় এতিয়া সৰু ল'ৰাবিলাকে বহি আছে ফূৰ্তি কৰি আছে ধেমালি কৰিলোঁ এতিয়া মানে গধূলি নাচন দেখিছে এতিয়া পুৰি এতিয়া দেখিছে এয়া ফূৰ্তি চাই দেখিছে আৰু এই মাংস আৰু এই মিঠাই এইখিনি আইটেম মানে আৰু দেখি থাকিব নিশ্চয় চাই থাকিব আপোনালোকে এতিয়া আপুনি নিজে কইনাৰ মাতৃ বহুত মানে কষ্ট কৰি কৰি আছে আপোনাৰ লাগি আছে সৰু কথা নমস্কাৰ অঁ এনেকুৱা এতিয়া নমানে এতিয়া দৰা আহিব দৰা কেতিয়া আহিব দেখি আছে ন দহটা বজাৰ আগে আগে গতিকে নিশ্চয় দেখা পাব ফ্ৰেণ্ডছ দেখি থাকিব আপোনালোকে দেখিছে ফাইনেলি কইনাজনী দেখাই দেখা পালে আপোনালোকে দেখিছে একদম একদম বিউটিফুল লগাইছে এইজনী গুণমুন ব্লগ আৰু ভিডিঅ' পাই থাকিব চেনেলত গুণমুন ব্লগ ইউটিউব চেনেল আছে আপোনালোকে সকলোখিনি ভিডিঅ' পাব তো আশা কৰোঁ মোৰ ভিডিঅ'টো চাব বুলি আৰু মোৰ এইটো ফাইনেল আৰু মই বিয়াৰ কাৰণে যিহেতু বিয়া হবলৈ গৈ আছো আপুনি আশীৰ্বাদ কৰিব মোৰ যুৱ জীৱন বিবাহিত এতিয়া তুমি ধৰা অপেক্ষাত আছে ন ৰভা ঘৰৰ ভিতৰত দেখিছে ফ্ৰেণ্ডছ এই ড্ৰোন ওলাই আছে আৰু ড্ৰোনেৰে ফটোশ্বুট কৰি আছে দেখিছে কইনা ফটোশ্বুট কৰি আছে আৰু সকলোৱে ফটোশ্বুট কৰিবলৈ যাই আছে ফ্ৰেণ্ডছ দেখিছে আপোনালোকে নিশ্চয় চাওক দৰাপক্ষৰ মানুহ দেখিছে এই চাইড আৰু বম মাৰি আছে একদম কলফুলি লগাই দিছোঁ পূৰা একদম জ্বলি আছে দেখিছে আপোনালোকে তেওঁলোকৰ মানুহবিলাক চাওক আপোনালোকে
Ya dikasih Dora Eagle Fans. Sok Dora. Dora katia ami robot horror tololoi loi jaisu fans. Dikise ami dagi dagi jaisu. Sok sundor ulamalar loi jaisu fans. Okol Dora mini. Dora bikhar manusok fans. Mane sundori mohila swali sob mane ekdom. Kitinya dinya dikise ne. Hotel itu kan mangkuk villa sih. Amara villa ini fundur kostapan deh. Ya mana Dora kau ini kehal suli sih. Sok. Ti luka luki porpor suli sih friends. Jab mari di. Ane kan korot jabo lagi ya hoy. Itu aja soalnya jibon. Dora loy gol koi nak. So friends, aja loy blog tu ekhini ya. Blog tu saya kena kapale. Asal like, comment, share, akhirnya beli kon tipi. On korot jabo gotik. Homo akhirnya. Tuh ni apa jenala bye bye tata.